প্রকৃতির তাণ্ডবত সর্বশ্রান্ত কলিয়াবোৰৰ অর্থ শতাধিক কৃষক ধুমুহা শিলাবৃষ্টিত নষ্ট হল 200 বিঘাৰো অধিক আখু ধানৰ খেতি। নষ্ট হওয়া ধাননিলৈ চাই এতিয়া চকুলো টুকিবলগা হৈছে কলিয়াবোৰৰ নিজৰি পথাৰৰ কৃষকসকলে। বিগত কেইবাটাও দিনত হোৱা প্রবল ধুমুহা আৰু শিলাবৃষ্টিৰ বাবেই শ বিঘা আখু ধানৰ খেতি নষ্ট হয় কলিয়াবোৰৰ নিজৰি পথাৰত। নিজৰি পথাৰৰ 200 বিঘাতকৈও অধিক ভূমিত আখু ধানৰ খেতি কৰিছিল নিজৰিৰ একাংশ শিক্ষিত নিবনুৱাৰ লগতে কৃষক ৰাইজে। বিস্তৰ ধাননিত ফুল ধৰাৰ লগতে কিছু ধাননিত পকিবলৈ আৰম্ভ কৰিছিল ধান। কিন্তু হঠাতে অহা ধুমুহা আৰু শিলাবৃষ্টিয়ে লহপহকৈ বাঢ়ি থকা ধানৰ ফুলবোৰ ভৰাই দিয়াৰ লগতে থোকবোৰ ছিঙি দিয়াত আশাসত হৈ পৰিছে কৃষকসকল। ধান খেতিত কৰা খৰচ ঘূৰি নাহিব বুলি নিশ্চিত হৈ পৰা অৰ্ধ শতাধিক কৃষকে এতিয়া বিচাৰিছে চৰকাৰৰ সহায়। মই 11 বিঘা মাটি লগাইছিলোঁ, এতিয়া মোৰ ধান সবকেইটা ফুটিব লগা হৈ আছিলে। এতিয়া যি শিলাবৃষ্টি দিছে সেইদিনাখন দিয়াৰ পিছত মানে আৰু এতিয়া সব হেৰি হৈ গৈছে, বগা বগা হৈ গৈছে। এতিয়া আৰু যিমান ফুল আছিলে সব সৰি পৰিল। এতিয়া আৰু মানে তাত মানে মোৰ বহুত টকা খৰচা হৈছিলে। এতিয়া মই মানে তাত আশা কৰিব পৰা নাই আৰু, যিমান সেই খৰচা হৈছে উঠি আহিব বুলি মোৰ কোনো আশা নাই মানে আৰু। এতিয়া বহুত লোকচান হৈছে, মোৰ অকলে নহয়, যিমান যি মানে আমাৰ ইয়াত নিজৰি গাঁৱত প্ৰায় 200 বিঘাৰ ওপৰত মাটি হ'ব কৃষকে কৰিছে সব মিলাই। এতিয়া আৰু সবৰে তেনেকুৱা হৈছে, একেই হাল। মই 10 বিঘা মাটি কৰিছিলোঁ, 10 বিঘা মাটি কৰি এতিয়া সেইদিনা যোনটো শিলাবৃষ্টি হৈছে, হোৱাৰ পিছত যোনকেইটা ধানৰ ফুলাইছিলে ধান হৈছিলে সেইকেইটা সব ভাঙি পৰি গৈছে। এতিয়া আমাৰ নিজৰি গাঁৱৰ যিমান যুৱক আছিলে সবেই মিলিবাৰ খেতি কৰিছিলোঁ আমি। খেতি কৰি পেলাই পিছত লাষ্টত গৈ এইটো ফলাফল হ'ল, একো লাভ হোৱা নাই, সব পানী হ'ল। গতিকে আমি এটাই মানে চৰকাৰক যে আমাৰ কিবা এটা সহায় দিয়া যায়। মই 8 বিঘা মাটি কৰিছিলোঁ, এতিয়া ধানটো মোৰ আধা পকা হৈ গৈছিলে, সব জৰি পৰি গ'ল। এতিয়া মানে ধানটো নাইয়েই আৰু, তেতিয়া মানে চাকৰি বাকৰি একো নাই, কোনো কাম চাম কৰিবলৈ নাই, এই গৃহস্থতি লাগি থাকোঁ। এইটোৱে মানে গড়বাৰী চলোঁ, এইটোৱেতো গড়বাৰী চলোঁ। এতিয়া মানে অহাটো বৰবাদ হৈ গ'ল, এতিয়া মানে নাইয়ে, ধানটো মানে সব গিৰি গ'ল, খালি ঠুকঠুক হাৰা আছে। প্ৰায় 50-60 জন মানুহে ইয়াত খেতি কৰি আছে, 200 বিঘাৰ ওপৰতেই হ'ব, তলত নহয়। এতিয়া সবেই মানে যুৱক পাৰ্টি মিলাই পেলাই কৰিছিলে, হ্যাঁ। এতিয়া মোৰো মানে কোনো চাকৰি বাকৰি নাই, কোনো ল'ৰা ছোৱালীও এনেকৈ ডাঙৰ নাই, মই এইটোতেই চলি থাকোঁ। এতিয়া মানে মোৰ দিগদাৰী হ'ল, মানে চলিবলৈ দিগদাৰী হ'ল। এতিয়া মানে চৰকাৰক অলপ অনুদান জনাইছোঁ যে কিবা যদি সহায় দিয়ে তে চলিবলৈ কিবা সুবিধা হ'ব, নিদিলেতো মানে আৰু মৰিবলৈ হৈছে।